সেইবোৰ আপোনাৰ দুমহীয়া পোৱালি, কাৰোবাক লাগিলে কণ্টেক্ট কৰিব পাৰে। ভেকচিন মৰা হৈছে, যোৱাকালি মৰা হৈছে চোৱাইন ফিভাৰ ভেকচিন। এইটো আপোনাৰ বৰ হয়, ইয়াত আছে ধুনীয়া পোৱালি আছে আপোনাৰ 21 দিন হৈছে। কিছুমানে কিছুমানে দানাও খাইছে, গোটেইবিলাকে খাইছে দানা আপোনাৰ। ইয়াত আছে আপোনাৰ এইটো 15 দিনীয়া পোৱালি, যোৱাকালি আপোনাৰ ইহঁতক আইৰণ ইনজেকশ্যন মৰা হৈ গৈছে, 14 দিনত মৰা হৈ গৈছে। মোৰ ঘৰ আপোনাৰ গড়মাৰি, মৰিগাঁও ডিষ্ট্ৰিক্ট হয়। আসামিজ ফাৰ্ম চেনেলটো মই চাওঁ, ভাল লাগে, সেইকাৰণে দাদাকেইজনক মই এই ভিডিঅ'টো পঠিয়াইছোঁ ৰাইজৰ মাজলৈ আগবঢ়াই দিবলৈ। তেওঁলোকে মোক সহায় কৰিলে ভাল লাগিব আৰু সহায় কৰিব বুলি মই আশা কৰিছোঁ। তেওঁলোকক ধন্যবাদ জনাইছোঁ। আৰু এই গাহৰিবোৰক ড্ৰাই ফিড খোৱা হয়, মাকৈ, ৰাইচ পলিচ, মিনাৰেল মিক্সাৰ এনেদৰে মিক্স কৰি। আৰু কেতিয়াবা কেতিয়াবা আপোনাৰ গডেজৰ পিক পিটটো খোৱা যায়।